অমৃতসর পাওয়ার্ড বাই সিএইচএইচ জেম প্রতিটো ঢালাইৰ প্ৰাণ। কালি দেশত তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ। দেশৰ 12 ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ 94টা সমষ্টিত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ। ভাগ্য নিৰ্ধাৰণ হ'ব মুঠ 1351জন প্ৰাৰ্থীৰ। তৃতীয় পৰ্যায়ত ভাগ্য নিৰ্ধাৰণ হ'ব 120গৰাকী মহিলা প্ৰাৰ্থীৰ ৰাজনৈতিক ভাগ্য। রাজ্যত কাইলৈ অনুষ্ঠিত হ'ব তৃতীয় তথা অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণ। পুৱা 7 বজাৰ পৰা বিয়লি 5 বজালৈ গুৱাহাটী, বৰপেটা, ধুবুৰী আৰু কোকৰাঝাৰ সমষ্টিত ভোটগ্ৰহণ। ৰাজনৈতিক ভাগ্য নিৰ্ধাৰণ হ'ব 4টা সমষ্টিৰ বহুৰথী মহাৰথী। কাইলৈ ৰাজ্যৰ 4 সমষ্টিৰ 9,516টা কেন্দ্ৰত হ'ব ভোটগ্ৰহণ। 4 সমষ্টিত মুঠ ভোটাৰ 81,49,091গৰাকী। প্ৰথমবাৰৰ বাবে 210,177গৰাকী দিব ভোট। 300টা স্পৰ্শকাতৰ ভোটকেন্দ্ৰ। কাইলৈ ভাগ্য নিৰ্ধাৰণ হ'ব 6গৰাকী মহিলা আৰু 41গৰাকী পুৰুষ প্ৰাৰ্থী। মঙলবাৰে হ'বলগীয়া ভোটগ্ৰহণৰ বাবে ভোটগ্ৰহণ কেন্দ্ৰলৈ ৰাওনা পলিং বিষয়া, প্ৰিজাইডিং বিষয়া। দুৰ্গম অঞ্চলৰ বহু ভোটকেন্দ্ৰলৈ দেওবাৰেই ৰাওনা হৈছে বহু বিষয়া। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত মঙলবাৰে ভাগ্য নিৰ্ধাৰণ হ'ব অমিত শ্বাহ, জ্যোতিৰাদিত্য সিন্ধিয়া, অধীৰ ৰঞ্জন চৌধুৰীৰ লগতে একাধিক হেভিৱেট প্ৰাৰ্থীৰ। হিন্দী বলৰ লগতে পশ্চিমবংগৰ মুঠ 94টা সমষ্টিত অনুষ্ঠিত হ'ব নিৰ্বাচন। মঙলবাৰে পুৱা 7 বজাৰ পৰা ভোটাৰে সাব্যস্ত কৰিব পাৰিব ভোটাধিকাৰ। বেয়া বতৰে বিঘ্নিত কৰিব পাৰে ৰাজ্যৰ তৃতীয় তথা অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণ। কাইলৈও পুৱতি নিশাৰ পৰা গুৱাহাটীকে ধৰি ৰাজ্যৰ বিভিন্ন অঞ্চলত ধাৰাসাৰ বৰষুণ হোৱাৰ সম্ভাৱনা। বৰষুণৰ বাবে তৃতীয় পৰ্যায়ত হ্ৰাস পাব পাৰে ভোটগ্ৰহণৰ হাৰ। ৰাজ্যত পুনৰ বন্ধ হ'ব 96খন চৰকাৰী বিদ্যালয়। বন্ধ কৰিব খোজা বিদ্যালয়ৰ ভিতৰত আছে 79খন হাইস্কুল আৰু 17খন ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল। বিভিন্ন অজুহাতত ইয়াৰ পূৰ্বেও চৰকাৰে বন্ধ কৰিছিল 8,066খন বিদ্যালয়। চৰকাৰৰ সিদ্ধান্ত তীব্ৰ প্ৰতিবাদ আম আদমী পাৰ্টীৰ। প্ৰধানমন্ত্ৰী মোদীৰ আজি উৰিষ্যাত নিৰ্বাচনী প্ৰচাৰ। দেওবাৰে নিশাই ভুৱনেশ্বৰৰ বিজু পাটনায়ক আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত উপস্থিত প্ৰধানমন্ত্ৰী মোদী ৰাজ্যখনত লোকসভা আৰু বিধানসভা নিৰ্বাচনৰ প্ৰচাৰ চলোৱাৰ লগতে অন্ধ্ৰপ্ৰদেশতো ভাগ ল'ব নিৰ্বাচনী জনসভাত। বিহাৰৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব কোকৰাঝাৰৰ সাংসদ নৱশৰণীয়াই। জাতিগত প্ৰমাণ পত্ৰ জালিয়াতিৰ বাবে কোকৰাঝাৰ সমষ্টিত নাকচ হৈছিল নৱশৰণীয়াৰ মনোনয়ন। বিহাৰৰ বাল্মীকি নগৰ সমষ্টিত 20 মেত দাখিল কৰিব মনোনয়ন। ভোটগ্ৰহণৰ দিনটোক বন্ধৰ দিন হিচাপে লোৱা লোকসকলক মানসিকতা সলনি কৰাৰ আহ্বান ৰাকেশ বণিকৰ। পচন্দৰ প্ৰাৰ্থী নাথাকিলে নোটাত হলেও ভোটদান কৰাৰ পৰামৰ্শ পেৰা চাইক্লিষ্ট তথা ৰাজ্যিক নিৰ্বাচনী আয়কনগৰাকী। শুকুৰ আলীৰ লগত তুলনা কৰাক লৈ সুখী কংগ্ৰেছৰ প্ৰাৰ্থী মীৰাপৰ ঠাকুৰ। কাইলৈ গুৱাহাটীত বতৰ ভাল হোৱাৰ বাবে মা কামাখ্যাৰ প্ৰাৰ্থনা জনাব মীৰাপৰ ঠাকুৰে। ভোট দিবলৈ সকলোকে আহ্বান কংগ্ৰেছৰ প্ৰাৰ্থী মীৰাপৰ ঠাকুৰৰ। এতিয়াও উৰ পৰা নাই বিধায়ক আৱাসত সংঘটিত হোৱা চুৰি কাৰ্যৰ ৰহস্যৰ। বিধায়কৰ দেহৰক্ষীৰ পৰা প্ৰকৃততে গুলীখিনি চুৰি হ'ল নে ক'ৰবাত অন্তৰ্ধান কৰিলে তাক লৈ তদন্ত অব্যাহত। হাই ছিকিউৰিটি জ'নত সংঘটিত চুৰি কাৰ্যক লৈ তীব্ৰ প্ৰতিক্ৰিয়া। অমৃতসর পাওয়ার্ড বাই সিএইচএইচ জেম প্রতিটো ঢালাইৰ প্ৰাণ। নমস্কাৰ, এয়া হৈছে খবৰ মহানগৰৰ ষ্টুডিঅ'ত মই প্ৰাঞ্চল। কাইলৈ তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ পূৰ্বে আজি জনতা ভৱনত অসমৰ মুখ্য নিৰ্বাচনী বিষয়াৰ সংবাদ মেল। কাইলৈ হ'বলগীয়া 4 লোকসভা সমষ্টিত থাকিব 9,516টা ভোটগ্ৰহণ কেন্দ্ৰ। 4 লোকসভা সমষ্টিত সৰ্বমুঠ ভোটাৰৰ সংখ্যা 81,49,091গৰাকী। ইয়াৰে 41,544জন পুৰুষ ভোটাৰ, 40,48,436গৰাকী মহিলা ভোটাৰ, 111জন তৃতীয় লিংগৰ ভোটাৰ, 40,705জন 85 বছৰৰ ঊৰ্ধৰ লোক, 1,529জন 100 বছৰৰ অতিক্ৰম কৰা ভোটাৰ, 210,177গৰাকী নতুন ভোটাৰ। 4 লোকসভা সমষ্টিত মুঠ প্ৰাৰ্থী হৈছে 47গৰাকী। স্পৰ্শকাতৰ হিচাপে বিবেচনা কৰা হৈছে 300টা ভোটগ্ৰহণ কেন্দ্ৰ। এয়া হৈছে কাইলৈ তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ পূৰ্বে আজি জনতা ভৱনত অসমৰ মুখ্য নিৰ্বাচনী বিষয়াৰ সংবাদমেলৰ তথ্য। কাইলৈ হ'বলগীয়া 4 লোকসভা সমষ্টিত থাকিব 9,516টা ভোটগ্ৰহণ কেন্দ্ৰ। 4 লোকসভা সমষ্টিত সৰ্বমুঠ ভোটাৰৰ সংখ্যা হৈছে 81,49,091গৰাকী। ইয়াৰে 41,544জন পুৰুষ ভোটাৰ, 40,48,436গৰাকী মহিলা ভোটাৰ, 111জন তৃতীয় লিংগৰ ভোটাৰো আছে, 40,705জন 85 বছৰৰ ঊৰ্ধৰ ভোটাৰ, 1,529জন 100 বছৰৰ অতিক্ৰম কৰা ভোটাৰ, 210,177গৰাকী নতুন ভোটাৰ,
চারি লোকসভা সমষ্টিত মুঠ প্রার্থীর সংখ্যা হৈছে 47 গৰাকী। স্পর্শকাতর হিসাবে বিবেচনা করা হয়েছে 300টা ভোট গ্রহণ কেন্দ্র। প্রসঙ্গ শিশু নির্যাতনকারী চিকিৎসক দম্পতি সংগীতা ওয়ালিউরর গোচর। ফরেন্সিকর এখন রিপোর্ট নহার বাবে এবছরে আরম্ভ হওয়া নাই গোচর প্রক্রিয়া। দুই শিশুক উৎপীড়নের অভিযোগত কারারুদ্ধ চিকিৎসক দম্পতি, এবছরে দাখিল নহল গোচরটির ফরেন্সিকর প্রতিবেদন। মুখ্যমন্ত্রীর ফাস্ট ট্র্যাক বিচার প্রক্রিয়ার আশ্বাসও নহল পূরণ। লেহেমিয়া তদন্তর বাবে দুই শিশুর মানসিকতার পরিবর্তনের শঙ্কা করা হয়েছে। আইনি সুরুঙারে হারি যার সম্ভাবনা সংগীতা আর ওয়ালিউর। ফরেন্সিকর প্রতিবেদনের অভাবতেই হারি গৈছিল বন্দনা কলিতাও। এতিয়া এই সংগীতা দত্ত আর ওয়ালিউল ইসলামও হারি যাব নাকি, তাক লৈ প্রশ্ন উত্থাপন হয়েছে। যেহেতু আইনি সুরুঙার বহুতেই সুবিধা লয়, আইনি সুরুঙা কেনে ধরনের ইয়াত এই কেসটির ক্ষেত্রতে চাও। ফরেন্সিকর এখন রিপোর্ট অহা নাই এতিয়াও, আর ফরেন্সিকর এখন রিপোর্ট নহার বাবে এবছরে আরম্ভ হওয়া নাই গোচর প্রক্রিয়া। আর সেই ফরেন্সিকর রিপোর্ট কিয় অহা নাই, ইয়াত কার হস্তক্ষেপ হয়েছে, কোনে মাজত সোমায় এইখন নাটকের সৃষ্টি করেছে, তাক লৈ প্রশ্ন উত্থাপন হয়েছে। দুই শিশুক উৎপীড়নের অভিযোগতেই কারারুদ্ধ চিকিৎসক দম্পতি, কিন্তু এবছরে দাখিল নহল গোচরটির ফরেন্সিকর প্রতিবেদন। মুখ্যমন্ত্রীর ফাস্ট ট্র্যাক বিচার প্রক্রিয়ার আশ্বাসও পূরণ নহল। লেহেমিয়া তদন্তর বাবে দুই শিশুর মানসিকতার পরিবর্তনের শঙ্কা করা হয়েছে। আইনি সুরুঙারে হারি যার সম্ভাবনা আছে সংগীতা আর ওয়ালিউল। ফরেন্সিকর প্রতিবেদনের অভাবতেই ইয়ার পূর্বে হারি গৈছিল হত্যাকারী বন্দনা কলিতাও। এতিয়াও উৰ পৰা নাই বিধায়ক আবাসত সংঘটিত হওয়া চুরি কার্যের রহস্য। বিধায়কর দেহরক্ষীর পৰা প্রকৃততে গুলিখিনি চুরি হল নে কোরবাত অন্তর্ধান করিলে স্বয়ং দেহরক্ষীগৰাকীয়ে? এই ঘটনাক লৈ মহানগর আরক্ষী আরম্ভ করেছে তদন্ত, কিন্তু কোনো ধরনের উপযুক্ত ক্লু পোৱা নাই। আনহাতে হাই সিকিউরিটি জোন এই দিশপুরত বা বিধায়ক আবাসত সংঘটিত হওয়া চুরি কার্যক লৈ তীব্র প্রতিক্রিয়াও সৃষ্টি হয়েছে। উল্লেখযোগ্য যে বিধায়ক শেরমান আলী আহমেদর PSOর কোঠার তলা ভাঙি চুরে লৈ গৈছিল এটা ম্যাগজিন, নগদ ধন, খাকি পোশাককে ধরে অন্যান্য সামগ্রী। চুরি হওয়া ম্যাগজিনটোত আছিল 20 জাইকুলি। দুই PSO আনোয়ার হুসেন আর আবুল কালাম আজাদর সামগ্রী লুটি নিলে চুরে। লগতে কোঠাত থাকা দুইরে 15,500 টাকা, খাকি পোশাক, রিলায়েন্স ক্রেডিট কার্ড, অন্যান্য কাপড় লুটি নিলে চুরে। বিধায়ক আবাসত এনেকুৱা এটা ঘটনা হৈছে বুলি আমাৰ আৰক্ষীৰ দুজন লোকে যোৱাকালি আহি এখন FIR দাখিল কৰিছে। আৰু তেওঁলোকে কৈছে যে তেওঁলোকে পৰহিয়ে ঘটনাটো গম পাইছিলে। কিমান সঁচা কিমান মিছা এই বস্তুটো আমি ভেৰিফাই কৰি আছোঁ, তদন্ত কৰি আছোঁ। আৰু যদিহে সঁচাকৈ তেনেকুৱা এটা ঘটনা ঘটিছে, তেতিয়াহ'লে কোনে সংঘটিত কৰিছে সেইটো আমি উলিয়াবলৈ সক্ষম হ'ম বুলি ভাবিছোঁ। কিন্তু এতিয়াও আমি সম্পূৰ্ণভাৱে বস্তুটো বিশ্বাসত ল'ব পৰা নাই। এতিয়া এইবিলাকে আমাৰ যে নিৰাপত্তাটো নামত স্মাৰ্ট পুলিচ 1 নম্বৰ, 2 নম্বৰ CCTV কেমেৰা, আৰু ইয়াৰ নিজৰ ভিতৰৰ কাৰণে বোধ কৰোঁ অসম আৰক্ষীৰ বহুত মানুহ ডেপুটেশ্যনতো আনি লৈছে অসম চৰকাৰে, মই এনেকুৱা কথা শুনিছিলোঁ, মানে এছেম্বলি কৰ্তৃপক্ষই। কিন্তু বোধ কৰোঁ খুব ভাল মনিটৰিং হোৱা নাই, বা যেনেধৰণেৰে CCTV লগাব লাগে সেইবিলাকে কাম নকৰে নে নকৰে। আৰু বিধায়ক আৱাসততো সাধাৰণতে যিসকল বিধায়ক আৱাসৰ বিধায়ক তেওঁলোকৰ আৰু তেওঁলোকৰ পাৰ্চনেল ষ্টাফ থাকে। এতিয়া এই ষ্টাফৰ মাজতো কোনোবা বেয়া মানুহ সোমাই আছে নি চাব লাগে, আমি এইটো বিষয়ত মই নাজানো। দেওবাৰে নিশাৰ ভাগত হোৱা এজাক বৰষুণৰ পাছতে মহানগৰীৰ ঠায়ে ঠায়ে সৃষ্টি হৈছে কৃত্ৰিম বান। নাৰেঙ্গীৰ বীৰকুচিৰ ঘাইপথত বৰষুণৰ পানী জমা হোৱাত অঞ্চলটোৰ ৰাইজ ৰাজপথলৈ ওলাই আহি প্ৰতিবাদ সাব্যস্ত কৰিবলৈ বাধ্য হয়। অঞ্চলটোৰ ছাত্ৰ ছাত্ৰী স্কুললৈ অহা যোৱা কৰাত ভীষণ সমস্যাৰ সন্মুখীন হ'ব লগা হৈছে। পথৰ দুৰৱস্থা দূৰ কৰা আৰু বিজ্ঞানসন্মতভাৱে নলা নিৰ্মাণৰ দাবীত স্থানীয় বিধায়ক অতুল বৰা আৰু পাৰিষদৰ ওচৰত দাবী জনোৱাৰ পিছতো কোনো গুৰুত্ব দিয়া নাই বুলি স্থানীয় ৰাইজে অভিযোগ উত্থাপন কৰে। অঞ্চলটোৰ পথৰ দুৰৱস্থা দূৰ কৰা আৰু নলা নিৰ্মাণ কৰি দিবলৈ অঞ্চলটোৰ ৰাইজে চৰকাৰৰ ওচৰত দাবী জনায়। সবচেয়ে ডাঙৰ সমস্যাটো হৈছে ল'ৰা ছোৱালী, কণ কণ ছাত্ৰ ছাত্ৰীসকলে স্কুললৈ আহে,
ওচৰতে আমাৰ স্কুল আছে নন্দ ইংলিছ স্কুল কিন্তু স্কুলৰ ল'ৰা ছোৱালীখিনি যেতিয়া পানী খচি খচি আহিব লাগে সেইটোৰ নিচিনা মানে বেছি দুখৰ বিষয় নাই নালাটো মেইন কথা হ'ল আমাৰ নালাটো ৰাস্তাটো কিবা কৰি অলপ ভালকৈ থৈ গ'ল কিন্তু নালাটো নগ'লে কি হ'ব একো নহ'ল একে হ'ল গতিকে আৰু নালাটো আমাৰ প্ৰথম কাম নালাটো চাফা কৰি দিব লাগে চাৰিওফালে পানী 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 ড্ৰেইন নাই কোনো কি উন্নয় হৈছে একো নাই হোৱা আৰে ভোটটো বিচাৰিছে ক'ৰবাত জেগা হ'ব পাৰে কিন্তু আমাৰ জেগাত নাই হোৱা এইটোৱেতো ক'লোঁ আমাৰ কিন্তু একো উন্নয় হোৱা নাই মাজত মাথো কেইটামান ঘণ্টা কাইলৈ পুৱা 7 বজাৰ লগে লগে ৰাজ্যৰ 4 সমষ্টিত আৰম্ভ হ'ব অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণ গুমা বতৰে ভোটাৰৰ মন কিছু সেমেকাইছে যদিও 4 সমষ্টিত সুকলমে ভোট অনুষ্ঠিত কৰাৰ প্ৰস্তুতি চলাইছে প্ৰশাসনৰ তৰফৰ পৰা বা নিৰ্বাচন আয়োগৰ তৰফৰ পৰা গুৱাহাটী বৰপেটা ধুবুৰী আৰু কুকুৰাচাৰ লোকসভা সমষ্টিত অনুষ্ঠিত হ'ব অন্তিম পৰ্যায়ৰ ভোট 4 সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছে 47 প্ৰাৰ্থীয়ে গুৱাহাটী সমষ্টিত 8 প্ৰাৰ্থীৰ মাজত হ'ব প্ৰতিদ্বন্দ্বিতা বিশেষকৈ বিজেপিৰ বিজুলী কলিতা মেধি আৰু কংগ্ৰেছৰ মীৰা বৰঠাকুৰৰ মাজত হ'ব গুৱাহাটী দখলৰ যুঁজ বৰপেটা সমষ্টিত 14 প্ৰাৰ্থীয়ে আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা বৰপেটাত দেখা গৈছে তিনিকুণীয়া যুঁজ বিজেপি মিত্ৰজোঁট তথা অগপৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী কংগ্ৰেছৰ দীপ বায়ন আৰু CPIMৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰৰ মাজত হ'ব বৰপেটাত যুঁজ টুকুৰাচাৰ সমষ্টিত 12 প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰাৰ বিপৰীতে ধুবুৰীৰ সমষ্টিত 13 প্ৰাৰ্থী আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা কোকৰাঝাৰত NDAৰ সমৰ্থিত UPPLৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী আৰু BPFৰ খাম্পা বৰগোহাঁইৰ মাজত হ'ব নিৰ্বাচনী যুঁজ ধুবুৰীটো এইবাৰ হ'ব তিনিকুণীয়া যুঁজ আজমলৰ দুৰ্গ ধুবুৰী দখলৰ বাবে কংগ্ৰেছৰ ৰকিবুল হুছেইন আৰু অগপৰ প্ৰাৰ্থী জাভেদ ইছলাম নামিছে নিৰ্বাচনী ৰণত অসমৰ 4 সমষ্টিৰ লগতে দেশজুৰি 94 সমষ্টিত অনুষ্ঠিত হ'ব তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ আৰু কালি অনুষ্ঠিত হ'বলগীয়া তৃতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ বাবে সাজু হৈছে প্ৰশাসন ইতিমধ্যে নিৰ্বাচনৰ বাবে পলিং আৰু প্ৰিজাইডিং বিষয়াসকল ভোটকেন্দ্ৰলৈ যাবলৈ তালি টোপোলা বান্ধি সাজু হৈছে আৰু ইতিমধ্যে একাংশ ৰাওনাও হৈছে অধিক সংখ্যকেই প্ৰকৃততে ৰাওনা হৈছে এতিয়ালৈকে কোনেও অপেক্ষা কৰি থকা নাই কিন্তু আজি দিনৰ ভাগত দেখিবলৈ পোৱা গৈছিল ৰাওনা হোৱাৰ সময়ত তেওঁলোকৰ দৃশ্য তেওঁলোকে খুব হাঁহি আৰু ফূৰ্তিৰে নিৰ্বাচনী দায়িত্ব পালন কৰিবলৈ আগবাঢ়িছে গণতন্ত্ৰৰ এয়া সৰ্ববৃহৎ উৎসৱ আৰু এই সৰ্ববৃহৎ উৎসৱত অংশ ল'বলৈ পাই তেওঁলোক আনন্দিত আৰু উৎসাহেৰে তেওঁলোকে নিজৰ দায়িত্ব পালন কৰি আছে কোকৰাঝাৰৰ গোসাঁইগাঁৱৰ জিলা নিৰ্বাচনী কাৰ্যালয়ত উপস্থিত হৈছে নিৰাপত্তাৰক্ষীকে ধৰি নিৰ্বাচনী বিষয়াসকল গোসাঁইগাঁও বিধানসভা সমষ্টিৰ 149টা ভোটকেন্দ্ৰত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব একেদৰে পৰ্বতজোৰা বিধানসভা সমষ্টিৰ 217টা ভোটকেন্দ্ৰ সাজু কৰি তোলা হৈছে নিৰ্বাচনী বিষয়াসকলে ভিৰ কৰে জিলা নিৰ্বাচনী কাৰ্যালয়ত আৰু তাৰ পৰা তেওঁলোকে EVM VVPAT মেচিন আৰু আন সা সামগ্ৰী লৈ নিজৰ নিজৰ কেন্দ্ৰলৈ বুলি ৰাওনা হয় কিন্তু আহোঁতে গাড়ীৰ বৰ অসুবিধা পাইছো দিয়ক মানে হাজৰ পৰা যিখিনি আছে সুবনচা খেতি এতিয়া এইখনত গাড়ীয়ে নাই মানে দামপুৰ এইটো চাইডত এনেকে গাড়ী আহি পোৱা নাই আৰু আমি আহিছো কলিতে গৈছিল নিৰ্বাচনী বিষয়াসকলৰ এয়া মনৰ ভাৱ কোনো কোনোৱে অৱশ্যে কৈছে যে গাড়ীৰ অসুবিধা পাইছোঁ বুলি কিন্তু সামগ্ৰিকভাৱে চাবলৈ গ'লে সকলো প্ৰত্যাহ্বান বা প্ৰতিবন্ধকতাক নেওচিও তেওঁলোকে নিজৰ দায়িত্ব পালন কৰিবলৈ আগবাঢ়িছে আৰু দুৰ্গম যিবোৰ ভোটকেন্দ্ৰ আছে সেই ভোটকেন্দ্ৰবোৰলৈ যাওঁতে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে বহুসংখ্যক প্ৰিজাইডিং আৰু পলিং বিষয়া কিন্তু তাৰ মাজতো স্বাভাৱিকতে দায়িত্ব যিহেতু পালন কৰিবই লাগিব সেই দায়িত্ব পালন কৰিবলৈ তেওঁলোক আগবাঢ়িছে আৰু এনেধৰণেই বিভিন্ন প্ৰান্তত আজি দেখিবলৈ পোৱা গৈছিল কেনেধৰণৰ এক অৱস্থা বিশেষকৈ গাড়ী নোহোৱা অৱস্থা আৰু বহু লোকৰ কিছু হাহাকাৰ অৱস্থা আনকি পলিং আৰু প্ৰিজাইডিং বিষয়াসকলৰো কিছু পৰিমাণে অসুবিধা হৈছিল অৱশ্যে তেওঁলোকৰ বাবে নিৰ্বাচন আয়োগৰ তৰফৰ পৰা গাড়ীৰ ব্যৱস্থা কৰি দিয়া হয়
আমার কেবাজনো সাংবাদিক লাইভত থাকিব। জ্যোতির্ময় চক্রবর্তী আছে ধুবুরীৰ পৰা। জ্যোতির্ময়, যেহেতু কাইলৈ দিনটোৰ বাবে মাজত কেইটামান ঘণ্টা পুৱা 7 বজাৰ পৰা আৰম্ভ হ'ব ভোটগ্ৰহণ, বতৰ সকলোৱে ভাল হোৱাটো কামনা কৰিছে। এতিয়া এই মুহূৰ্ততো বতৰ পৰিষ্কাৰেই বাৰু ধুবুৰীত। আপুনি এটা হয়তো ভোটকেন্দ্ৰত উপস্থিত আছে, নহয় জানো? হয়, নিশ্চয়কৈ প্ৰাঞ্জল, এই মুহূৰ্তত আমি উপস্থিত আছো ধুবুৰী জিলা ধুবুৰী লোকসভাৰ গৌৰীপুৰ সমষ্টি, বিধানসভা সমষ্টিৰ এটা ভোটগ্ৰহণ কেন্দ্ৰত। আৰু ভোটগ্ৰহণ কেন্দ্ৰত ইতিমধ্যে আপোনালোকে দেখা পাইছে নিৰাপত্তাৰক্ষীৰ পৰা আৰম্ভ কৰি সকলো পলিং প্ৰিজাইডিং বিষয়া, যিহেতু আমি ভিতৰত যাব নোৱাৰিম, আমি বাহিৰৰ পৰা দেখুৱাই আছোঁ, আপুনি নিৰাপত্তাৰক্ষীৰ পৰা পলিং প্ৰিজাইডিং বিষয়া সকলো ইয়াত উপস্থিত আছে হৈছে। ইতিমধ্যে তেওঁলোকে সুন্দৰ সুস্থভাৱে ভিতৰত তেওঁলোকৰ যি কাম কাজ আছে সেই কাম কাজ চলাই আছে। আৰু বতৰৰ কথা যিহেতু কৈছে, আজি যথেষ্ট গৰম নাই, যথেষ্ট ভাল বতৰ এই মুহূৰ্তত। আৰু যদি আমি ক'ব যাওঁ, মাজত মাত্ৰ 12টা ঘণ্টা বাকী আছে, কাৰণ ৰাতিপুৱা 6 বজাৰ আগে আগেই মকপোল আৰম্ভ হৈ যাব। আৰু মকপোল আৰম্ভ হোৱাৰ পিছত 7 বজাৰ পৰা যি একচুৱেল ভোটগ্ৰহণ আছে ভোটগ্ৰহণ আৰম্ভ হৈ যাব। তাৰ বাবে যি প্ৰস্তুতি আছে, প্ৰস্তুতি ইতিমধ্যে সমাপ্ত হৈ পৰিছে। ইতিমধ্যে পলিং প্ৰিজাইডিং বিষয়াসকল তেওঁলোকে আহি উপস্থিত আছে, নিৰাপত্তাৰক্ষী সমূহ আহি ইয়াত উপস্থিত হৈছে। এক কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰ মাজেদি যে সুন্দৰ সুস্থভাৱে যাতে প্ৰশাসনে ভোট কৰিব পাৰে তাৰ কাৰণে যিখিনি ব্যৱস্থা ল'ব লাগে সেইখিনি লৈছে। আৰু আমি এটা কথা যদি উল্লেখ কৰিবলগীয়া হয়, কাৰণ আমি যিটো পলিং ষ্টেচনত এই মুহূৰ্তত উপস্থিত আছোঁ, কাৰণ এয়া ক্ৰিটিকেল পলিং ষ্টেচনৰ ভিতৰত এটা পলিং ষ্টেচন, অতি স্পৰ্শকাতৰ পলিং ষ্টেচনৰ ভিতৰত স্পৰ্শকাতৰ। আৰু সেইকাৰণে কিন্তু ইয়াত দেখা গৈছে আৰ্ম ফৰ্চ ইয়াত প্ৰভাইড কৰা হৈছে, ইয়াত আৰ্ম ফৰ্চ দিয়া হৈছে। এনেধৰণে যিবোৰ ষ্টেচন আছে যে পূৰ্বতে কোনো ধৰণৰ কোনো ঘটনা বা ভোটগ্ৰহণ লেহেমীয়া হোৱা বা দীৰ্ঘ সময় ধৰি ভোট চলা এনেকুৱা যিসমূহ পলিং ষ্টেচন আছে তাত কিন্তু ভিতৰত প্ৰশাসনে ব্যৱস্থা কৰিছে। তাৰে ভিতৰত এটা পলিং ষ্টেচন এই মুহূৰ্তত আমি উপস্থিত আছোঁ। আৰু এনেবোৰ পলিং ষ্টেচন যেন সুন্দৰ সুস্থভাৱে ভোটগ্ৰহণ হয়, ৰাতিপুৱাৰ ভাগৰ পৰা যেন সুন্দৰ সুস্থভাৱে ভোটগ্ৰহণ হ'ব পাৰে তাৰ কাৰণে কিন্তু ব্যৱস্থা ইতিমধ্যে লৈছে প্ৰাঞ্জল। নিশ্চয়, জ্যোতিৰ্ময় লাইনত থাকক আপুনি। আমাৰ আন এজন জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনো আছে, তেওঁ ধুবুৰী লোকসভা সমষ্টিৰ খবৰবোৰ লৈ আছে, লগতে আন আন কেতবোৰ খবৰ লৈ আছে। বিশেষকৈ গোৱালপাৰাত তেওঁ আছে, যদিও ধুবুৰী লোকসভা সমষ্টিৰ বহুকেইটা বিশেষ বিশেষ ভোটকেন্দ্ৰ গোৱালপাৰাতো পৰে। বিপুল বৰ্মন, আপোনাৰ পৰা জানিব বিচাৰিছোঁ, কাইলৈৰ বাবে সকলো সাজু। প্ৰথম পৰ্যায়ত আমি দেখিছিলোঁ ভোটগ্ৰহণৰ হাৰ যিমান আছিল দ্বিতীয় পৰ্যায়ত বাঢ়িছিল, আৰু তৃতীয় পৰ্যায়ত তাতোকৈ অধিক বঢ়াৰ সম্ভাৱনা আছে, কিন্তু যদি বতৰে বিঘিনি নিদিয়ে তেতিয়াহে হয়তো ভোটদানৰ হাৰ বাঢ়িব, নহয় জানো বিপুল? প্ৰাঞ্জল, আজি বতৰ যদিও মাজতে কিছু বৰষুণ দিছিলে, এতিয়া খুব সুন্দৰ বতৰ, আজি দিনৰ ভাগত ৰ'দো নাছিলে। আৰু এনেধৰণৰ বতৰ হ'লে কিন্তু ইয়াত ভোটাৰ ৰাইজ যথেষ্ট সংখ্যক ওলাই অহাৰ সম্ভাৱনা আছে। আৰু আমি জনাব বিচাৰিছোঁ যে আমি বৰ্তমান গোৱালপাৰা পূব বিধানসভা সমষ্টিত আছোঁ, আৰু ইয়াতে আজি যিটো উপায়ুক্ত কাৰ্যালয় আছিলে, আয়ুক্ত কাৰ্যালয় বুলি কয় এতিয়া, আৰু এই আয়ুক্ত কাৰ্যালয়ৰ পৰা জলেশ্বৰ বিধানসভা সমষ্টি আৰু পূব গোৱালপাৰাৰ ই ভি এম মেচিনসমূহ ইয়াৰ প্ৰিজাইডিং বিষয়াসকলে তেওঁলোকে লৈ গৈছে। আৰু আমি ইয়াত কেমেৰা পাৰ্চন প্ৰভাস সিং আৰু মই আমি জনাইছোঁ যে এইটো এটা ডাঙৰ সমষ্টি, ইয়াত 26,65,000 ভোট, মানে ধৰক 27,00,000 বুলি ক'লেও ভুল নহ'ব, 27,00,000 ভোটাৰ আছে। আৰু ইয়াত একেবাৰে আপুনি গোলগঞ্জ মানে অসম বংগ সীমান্ত, ইফালে আপুনি বাংলাদেশ সীমান্ত ধুবুৰীৰ পৰা, মানে ধুবুৰী গোলগঞ্জ তেনেকৈ গৌৰীপুৰ পাৰ হৈ আহি বিলাসীপাৰা আৰু বীৰসিং জৰুৱা সমষ্টি, লগতে আপোনাৰ ইয়াত গোৱালপাৰা পূব সমষ্টি, পশ্চিমৰো এটা অংশ আছে, জলেশ্বৰ আছে, মানকাছাৰ আছে, ছিজনগ্ৰাম আছে, আপোনাৰ মন্দিয়া আছে, চেঙা, গতিকে ডাঙৰ সমষ্টি এটা। আৰু ইয়াত পুৱা 5:30 বজাৰ পৰা ইয়াত মকপোল হ'ব, 7 বজাৰ লগে লগে ভোটদান হ'ব, আৰু তাৰপিছত বিয়লি 5 বজাৰ লগে লগে সামৰণি পৰিব। কিন্তু যিসকল ভোটদাতা ৰাইজে তেওঁলোকে ভিতৰত থাকি যাব ভোটগ্ৰহণ কেন্দ্ৰত, তেওঁলোকে ভোট দি থাকিব পাৰিব। আৰু আজি ই ভি এম মেচিনসমূহ আয়ুক্ত কাৰ্যালয়ৰ পৰা লৈ গৈছে, আৰু ইয়াতে 100ৰ ঊৰ্ধৰ যথেষ্ট সংখ্যক ভোটাৰ আছে। আৰু আমি বৰ্তমান যিহেতু ক'লোঁ যে পূব গোৱালপাৰা সমষ্টিত ইয়াত আছোঁ, ইয়াত একে ৰচিত আলম ইয়াৰ স্থানীয় বিধায়ক। আৰু সামগ্ৰিকভাৱে যদি আমি গোটেই ঘটনাখিনি জনাওঁ যে ইয়াত 13জনকৈ প্ৰাৰ্থী আছে, আৰু তথাপিও কিন্তু 3 কোণীয়া প্ৰতিদ্বন্দ্বিতা হ'ব। ইয়াত জাতীয় কংগ্ৰেছ বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী ৰকিবুল হুছেইন, আৰু লগতে AIUDFৰ প্ৰাৰ্থী মৌলানা হজৰত বদৰুদ্দিন আজমল, আৰু ইয়াত NDAৰ ফালৰ পৰা অসম গণ পৰিষদৰ প্ৰাৰ্থী জাভেদ ইছলাম, তেওঁ এটা সময়ত মানকাছাৰৰ বিধায়ক আছিলে, গতিকে 3ওজনে বিধায়ক হোৱাৰ অভিজ্ঞতা আছে। বদৰুদ্দিন আজমলে এটা সময়ত তেওঁ বিধায়ক আছিলে যমুনামুখৰ, ঠিক তেনেধৰণে জাভেদ ইছলামে মানকাছাৰৰ বিধায়ক আছিলে, আৰু যদি ৰকিবুল হুছেইন চামগুৰিৰ 5 বাৰৰ বিধায়ক। গতিকে 3ওজন শক্তিশালী নেতা আৰু 13জনকৈ প্ৰাৰ্থীৰ মাজত ইয়াত আপোনাৰ ই ভি এমৰ যুদ্ধ। এই মুহূৰ্তত আমি গোৱালপাৰাত আমাৰ স্থানীয় সাংবাদিক ৰিংকু আছে, আমি আছোঁ, আৰু কৈছোঁ এটা বৃহৎ দল আমি জ্যোতিৰ্ময়টো আছেই। আৰু এইটো আদৰ্শ ভোটগ্ৰহণ কেন্দ্ৰত খুব সুন্দৰকৈ সজাই পৰাই তুলিছে, আমাৰ কেমেৰা পাৰ্চন প্ৰভাসে দেখুৱাইছে। আমি শ্বাহজাহানো আছে আমাৰ মানকাছাৰত, অৰূপ আছে দুধনৈ, বহুকেইজন আছে, আৰু আদৰ্শ ভোটগ্ৰহণ কেন্দ্ৰটো যিহেতু দেখুৱাইছে, যদিও ভোট কেন্দ্ৰৰ ভিতৰত প্ৰৱেশ কৰিব নোৱাৰে, কিন্তু বাহিৰৰ পৰা যিখিনি দৃশ্য আপোনালোকে দেখুৱাব পাৰে, আদৰ্শ ভোট কেন্দ্ৰত তাত কি কি থাকে, পৰ্যাপ্ত সা সুবিধা, চি চি টিভি, বাথৰুম, খোৱা পানী, হুইল চেয়াৰ আৰু কি কি আছে, ইয়াৰ ৰেট
ৰেড কাৰ্পেটো আমি দেখিবলৈ পাইছোঁ তাত আৰু পিংক ৰঙৰ বা ইয়া গোলাপী ৰঙৰ বিশেষ পেণ্ডেল হয় না ভিতৰলৈ সোমাব পাৰি কোনো অসুবিধা নাই ইয়াত জ্যেষ্ঠ নাগৰিকৰ জিৰণি স্থান আছে ভোটাৰ ৰাইজৰ জিৰণি স্থান আছে শিশুৰ বাবে জিৰণি স্থান আছে আৰু যিসকল কেচুৱা লৈ আহিব তেওঁলোকৰ মাতৃদুগ্ধ ইয়াতে তেওঁলোকে আপোনাৰ সেই সুবিধাখিনিও আছে আৰু সুন্দৰকৈ সজাই পৰাই তুলিছে ইয়াত গোৱালপাৰাৰ বয়জ এমি মাদ্ৰাছা এখন আদৰ্শ ভোটগ্ৰহণ কেন্দ্ৰ 34 নম্বৰ আৰু এইখন এতিয়া ইয়াতে ভিতৰত ইয়াত আৰক্ষীৰ জোৱানসকলো তেওঁলোকেও ইয়াতে তদাৰক কৰি আছে আৰু যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি বা ইয়াত খুব কুটাঘাতমূলক কাৰ্যকলাপ সংঘটিত নহয় সুন্দৰভাৱে যাতে ইয়াত ভোটদাতা ৰাইজে ভোটদান কৰিব পাৰে আৰু ই ভি এম মেচিনসমূহ ইতিমধ্যে অনা হৈছিল অহাকালি ৰাতিপুৱা মকপুল হ'ব আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ ই ভি এম মেচিন সংস্থাপন কৰিলে নেকি ভিতৰত ইতিমধ্যে কাম চলি আছে ইয়াৰে ইয়াত দেখিছে ভোটগ্ৰহণ কেন্দ্ৰৰ ভিতৰত আপোনাৰ মোবাইল ফোন নিষেধ কৰিছে কিন্তু ইয়াতে যিসকল বিষয়া তেওঁলোকে আয়ুক্ত কাৰ্যালয়ৰ পৰা মেচিনসমূহ লৈ আহিছিলে তেওঁলোকে ইতিমধ্যে সংস্থাপন কৰিছে আৰু খুব সুন্দৰকৈ তেওঁলোকে সকলোখিনি তদাৰক কৰি আছে এই মুহূৰ্তত আমি কেমেৰাছ প্ৰভাত সিং আৰু আমি বাহিৰৰ পৰা আমি ভিতৰৰ পৰিৱেশো দেখুৱাম এয়া চাওক ইয়াত গোৱালপাৰা যি বয়জ এম ই মাদ্ৰাছা এই মাদ্ৰাছাখনত ইয়াত মহিলা প্ৰিজাইডিং অফিচাৰ বা পুৰুষ তেখেতসকল আছে আৰক্ষী জোৱানসকল আছে মুঠৰ ওপৰত গোটেই ইয়াৰ মাদ্ৰাছাখনত খুব সুন্দৰকৈ সজাই পৰাই তোলা হৈছে অহাকালিৰ পৰা ৰাতিপুৱা 5:30 বজাৰ লগে লগে তেখেতসকলে মকপল কৰিব আমি এবাৰ তেখেতসকলৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম দাদা আপোনালোক কেনেধৰণে আগবাঢ়িছে অকণমান আমাক জনাওকচোন মই আচলতে মই জোনাল অফিচাৰ মই আগবাঢ়িছে মানে একেবাৰে সুকলমে যাতে আমাৰ পাৰ্টিখিনি পলিং পাৰ্টিখিনি আহি পাইছে মই আহি পাইছে নে নাই সেইবিলাক চাই আছোঁ দুটা মডেল পি এছ আছে সেই মডেল পি এছ খন এইখন আছে এইখন মহিলাৰ কাৰণে আৰু এখন পুৰুষৰ কাৰণেও আছে মলদমাৰি চাহ বাগান যিটো প্ৰাথমিক বিদ্যালয় তাতেও এটা আছে মডেল বাইদেউ আপোনালোকক অকণমান দেখুৱাইছো আমি লাইভৰ জৰিয়তে ই ভি এম মেচিন লৈ আহিলে হয় হয় চাওক প্ৰাঞ্জল এই বাইদেউসকল তেওঁলোকে প্ৰিজাইডিং বিষয়া তেওঁলোকে ইতিমধ্যে ই ভি এম মেচিন আনিছে ইয়াতে ছাইডত আমি একবাৰ দেখুৱাব পাৰিম আমাৰ বাহিৰৰ পৰাই আমাক কেমেৰা চাওক প্ৰভাত সিঙে জুম কৰি দেখুৱাব বাইদেউ এটা ই ভি এম পাৰিলে দাঙি দেখুৱাই দিয়কচোন ভি ভি পেটৰ ই ভি এমটো হয় এয়া চাওক যিটো ভি ভি পেট ইয়াৰ পৰাই ওলাব যিসকলে য'ত ভোট দিয়ে কোনোবাই তলা চাবিত দিলে সেইধৰণে আহি পৰি যাব কোনোবাই হাতত দিলে তেনেকৈ আহিব হাতীত দিলেও আহিব বা 13 জন প্ৰাৰ্থী আছে গতিকে এয়া বাইদেউসকলে আমাক দেখুৱাবৰ কাৰণে তেওঁলোকে খুলি আছে এইটো মেচিন হ'ল ভি ভি পেটৰ প্ৰাঞ্জল এইটো ইয়াত সংস্থাপন কৰিব আৰু এইটো যিটো পিছৰ বাইদেউগৰাকীয়ে দেখুৱাইছে সেইটো হ'ল ই ভি এমৰ বুটাম টিপিব পাৰিব আৰু প্ৰথমটো হ'ল ভি ভি পেটৰ গতিকে এইধৰণে জিলা প্ৰশাসনৰ ফালৰ পৰা সকলো ধৰণৰ সাজু হৈছে আৰু আমি পুৱাৰে পৰা আমি দেখুৱাই আছিলোঁ এই মুহূৰ্তত আমি এক্সক্লুচিভলি এই দৃশ্য আমি দেখুৱালোঁ আৰু এটা ইয়াতে যিহেতু দুটাকৈ ভোটগ্ৰহণ কেন্দ্ৰ আছে এটা কেন্দ্ৰতে দুটাকৈ ৰুম কোঠা আছে আৰু এটা কোঠাত তাতো তেখেতসকলে সাজু কৰিছে যিহেতু আদৰ্শ ভোটগ্ৰহণ কেন্দ্ৰ ইয়াতো বাইদেউসকলে কাম চলাই আছে তেওঁলোকে আমি ই ভি এম মেচিনৰ লগতে পেপাৰ ৱৰ্ক চলি আছে এইখিনি গোটেইখিনি প্ৰাঞ্জল আপোনাৰ জৰিয়তে আমাৰ দৰ্শকক দেখুৱাইছোঁ বাইদেউ আপোনালোকৰ লাইভৰ জৰিয়তে দেখুৱাই আছোঁ কামবোৰ ঠিকে চলি আছেনে হয় প্ৰাঞ্জল এনেধৰণে আমি দেখুৱাইছোঁ আৰু আমি জনাইছোঁ যে গোৱালপাৰা পূব বিধানসভা সমষ্টিত বিধায়কগৰাকী কিন্তু কংগ্ৰেছৰ এ কে ৰচিদ আলম আৰু ওচৰতে কিন্তু জলেশ্বৰ তাতো আফতাবুদ্দিন মোল্লা কংগ্ৰেছৰ এম এল এ আছে তাৰ ওচৰতে আপোনাৰ দক্ষিণ শালমাৰা আছে তাতো ৱাজিদ আলী চৰকাৰ আছে ইয়াত 5 জন যদি কংগ্ৰেছৰ বিধায়ক আছে 5 জন কিন্তু এ আই ডি এফৰ বিধায়ক আছে সমান সমান যুদ্ধ হয় এন ডি এৰ বিধায়ক এতিয়া এইবাৰ নাই যোৱাবাৰ আছিল অশোক সিংগে আৰু তাত অশ্বিনী ৰায় চৰকাৰ কিন্তু এইবাৰ নাই তথাপিও যুদ্ধ কিন্তু সাংঘাতিক হৈছে তিকোণীয়া প্ৰতিদ্বন্দ্বিতা হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে ধন্যবাদ বিপুল বৰ্মন লগতে জ্যোতিৰ্ম আপোনাকো ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আকৰ্ষণীয় হৈ পৰিছে আৰু সকলো প্ৰস্তুতি ইতিমধ্যে সম্পূৰ্ণ হৈছে কাইলৈ পুৱা 6:30 বজাত মকপল হ'ব তাৰপিছত 7 বজাৰ লগে লগেই আনুষ্ঠানিক ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হ'ব ইয়াৰ মাজতে ৰাজ্যত ধুমুহা বৰষুণৰ সম্ভাৱনাৰ এক খবৰ বিজুলী ঢেৰেকণিৰে ধুমুহা বৰষুণৰ সম্ভাৱনা প্ৰকাশ কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা ধুবুৰী কোকৰাঝাৰ নলবাৰীত প্ৰচণ্ড বৰষুণৰ সম্ভাৱনা
গোয়ালপাড়া দক্ষিণ শালমুরাতেও বরষুণের সম্ভাবনা, ডিমা হাসাও কার্বি আংলং করিমগঞ্জতো হব পারে বরষুণ। বতর বিজ্ঞান কেন্দ্রের এয়া হয়েছে আগজাননী। নির্বাচনের বতর আর কাইলৈ অসমত অন্তিম পর্যায়ের নির্বাচন, এই অন্তিম পর্যায়ের নির্বাচন যাতে সুকলমে সমাপন হয়ে যায় তারবাবে সকলে কামনা করেছে, কিন্তু বতরে হয়তো কিছু বিধি পথালি দিব পারে। রাজ্যত ধুমুহা বরষুণের আগজাননী আহিছে, বিজুলি ঢেরেকনিরে ধুমুহা বরষুণের সম্ভাবনা প্রকাশ করা হয়েছে। ধুবুরী, কোকরাঝার, নলবাড়িত প্রচণ্ড বরষুণের সম্ভাবনা, গোয়ালপাড়া দক্ষিণ শালমরাতেও বরষুণের সম্ভাবনা, ডিমা হাসাও কার্বি আংলং করিমগঞ্জতো হব পারে বরষুণ। বতর বিজ্ঞান কেন্দ্রের এয়া হল আগজাননী। ইতিমধ্যে রাজ্যের ভিন্ন প্রান্তত রুষ্ট হয়ে পড়েছে প্রকৃতি। করিমগঞ্জত বরদৈশিলায় চলালে তাণ্ডব, ধুমুহা শিলাবৃষ্টির ফলত করিমগঞ্জের বিভিন্ন অঞ্চলত বিস্তর ক্ষয়ক্ষতি হল। প্রচণ্ড ধুমুহায় উড়াই নিলে ভাঙ্গা রেল স্টেশনের তিনপাত, ঠায়ে ঠায়ে উভালি পড়িল প্রকাণ্ড প্রকাণ্ড গছ, রাজপথত গছ বাগরি ব্যাহত হয়ে পড়ে যাতায়াত ব্যবস্থা। জেলাখনের অধিকাংশ অঞ্চলত বিদ্যুতের লগতে স্তব্ধ হয়ে পড়েছে মোবাইল সেবা। অবশ্যে এই পর্যন্ত ধুমুহা শিলাবৃষ্টিত সৌভাগ্যক্রমে হতাহত হওয়া নাই কোনো লোক। करीब काफी तेज तूफान और बारिश आया जिसमें स्पीड बहुत ज़्यादा था, जिसके वजह से ये सीट था और काफ़ी इधर उधर पेड़ पौधा गिरा, तारों भी जो इलेक्ट्रिक तार है लोकल वो भी सब गिर उठ गया है। भयंकर भयंकर मतलब स्पीड काफ़ी ज़्यादा था, 100 से ज़्यादा था स्पीड। लोग तो कहीं ना कहीं छुप गए थे, लेकिन उस समय कहीं तो हम लोग के नज़र में कहीं कुछ क्षति नहीं महसूस हुआ, नहीं पता चला कि कहीं आसपास किसी को इंजरी हुआ हो। बस वही किसी का सीट, किसी का घर, किसी का कंटेनर, ये सब डैमेज हुआ है। হাইলাকান্দিত সোয়াইন ফ্লুত আক্রান্ত হয়ে এটি শিশুর মৃত্যু হয়েছে। ফারহানা বেগম নামের শিশুটির মৃত্যু হয়েছে। শিলচর মেডিকেল কলেজ হসপিটালত চিকিৎসাধীন আন তিনিটি শিশু, তিনি চারি পাঁচ মহিয়া শিশু আর এটি 13 বছরীয় শিশু সোয়াইন ফ্লুত আক্রান্ত হয়ে চিকিৎসাধীন হয়ে আছে, যদিও ইয়ারে এটি শিশুর মৃত্যু হয়। সোয়াইন ফ্লুত সংক্রমণের ফলত শঙ্কিত হয়ে পড়েছে এই অঞ্চলবাসী। হাইলাকান্দিত সোয়াইন ফ্লুর সংক্রমণের খবর আর এই সোয়াইন ফ্লুর ফলত এটি শিশুর ইতিমধ্যে মৃত্যু হয়েছে দুর্ভাগ্যজনক খবর সন্মুখলে আহিছে। ফারহানা বেগম নামের এটি শিশুর মৃত্যু হয়েছে। শিলচর মেডিকেল কলেজ হসপিটালত চিকিৎসাধীন হয়ে আছে আন তিনিটি শিশু, তিনি চারি পাঁচ মহিয়া শিশু আর এটি 13 বছরের শিশু সোয়াইন ফ্লুত আক্রান্ত হয়ে চিকিৎসাধীন হয়ে আছে, যদিও ইয়ারে এটি শিশুর মৃত্যু হওয়ার পাছত শোকাকুল অবস্থার সৃষ্টি হয়েছে। এই সোয়াইন ফ্লুর সংক্রমণের ফলতেই শঙ্কিত হয়ে পড়েছে অঞ্চলবাসী। ঝাড়খণ্ডের রাঁচিত টকার উজান, ইডির অভিযানত জব্দ বৃহৎ পরিমাণের ধন। রাঁচির বিভিন্ন স্থানত চলিছিল ইডির অভিযান, সঞ্জীব লালের ঘরুয়া সহায়কর ঘরের ধন জব্দ হয়েছে। ঝাড়খণ্ডের গ্রামোন্নয়ন মন্ত্রী আলমগীর আলমর ব্যক্তিগত সচিব সঞ্জীব লাল 12 ঘণ্টা ধরে অব্যাহত আছে এই টকার হিসাব বা গণনা, মেশিন আনবলিয়া হয়েছে টকা হিসাব করবল। এই পর্যন্ত গণনাত 30 কোটি টাকা ওলাইছে, বর্তমানেও চলি আছে জব্দ করা টকার গণনা। ছটা মেশিনেরে গণি থকা হয়েছে টকার পাহাড়, কিন্তু গণি গণি শেষ করবা হওয়া নাই। বীরেন্দ্র রাম গোচরের তদন্ত জব্দ হয়েছে ভোজন পরিমাণের ধন। 2023 চনের ফেব্রুয়ারীত বীরেন্দ্র কে রামক গ্রেপ্তার করেছিল এনফোর্সমেন্ট ডাইরেক্টরেটে। ঝাড়খণ্ডের গ্রামোন্নয়ন বিভাগের নিলম্বিত মুখ্য অভিযন্তা বীরেন্দ্র কে রাম, বীরেন্দ্রর বিরুদ্ধে বিভিন্ন সরকারি আসনিত দুর্নীতিরে ধন আত্মসাতর অভিযোগ আছে। রাঁচির বিভিন্ন স্থানত অব্যাহত আছে এনফোর্সমেন্ট ডাইরেক্টরেটর এই অভিযান, বিকাশ কুমার নামের এগারী অভিযন্তার ঘরতো অভিযান চলায় ইডিএ। চুনাব মে জিস তরে সে কালে ধন কাজ দুরুপয়োগ হো রা হো লোকতন্ত্র কে লিয়ে খতরা হ্যাঁ চুনাব আয়োগ কে লিয়ে চুনৌতি চুনাব আয়োগ কো ইন সব চিজো কাজ সংজ্ঞান লেনা চাইয়ে कि किस प्रकार से कुछ राजनेता अपने काले धन को सफ़ेद करने के लिए इसका चुनाव में इस्तेमाल करते हैं। श्री आलमगीर मंत्री झारखंड सरकार के यहाँ से
जिस तरह से नकदी बरामद हुई है ये पहली घटना नहीं है। इससे पहले भी कई अन्य राज्यों में ऊंचे पैमाने पर धन, शराब और कई तरह की चीज़ें बरामद हुई हैं। मैं चाहता हूं कि चुनाव आयोग सख्ती के साथ इस पर कार्रवाई करे। 6 मई साल 2022 के बाद 6 मई साल 2024 का ये वक्त, जिस वक्त में झारखंड के अंदर में एक बड़ी कार्रवाई को अंजाम दिया गया और ये ऑपरेशन को अंजाम दिया गया जांच एजेंसी ईडी के द्वारा, जिसके द्वारा वहाँ पर कई लोगों की मुश्किलें बढ़ी, तो वही तारीख है। इस तारीख को ईडी के इतिहास में एक बेहद कामयाबी का वक्त भी कहा जा सकता है। दरअसल साल 2022 की अगर बात करें तो 6 मई साल 2022 को झारखंड में कार्यरत रही आईएएस पूजा सिंघल के खिलाफ बड़े ऑपरेशन को अंजाम दिया गया। उस मामले में कई अन्य लोकेशन पर सर्च ऑपरेशन को अंजाम दिया गया था, जिस वक्त में करोड़ों रुपया उनके चार्टर्ड अकाउंटेंट के घर से बरामद किया गया। हालांकि इस मामले में पूजा सिंघल की गिरफ्तारी भी हुई है। उसके बाद इस मामले में अब तक 100 करोड़ से ज़्यादा का अटैचमेंट हो चुका है। अगर दूसरे मामले की अगर बात करें, यानी कि 6 मई साल 2024 की अगर बात करें, तो इस मामले में 6 लोकेशन आज भी सर्च ऑपरेशन को अंजाम दिया गया। और इस 6 लोकेशन की अगर बात करें तो जहांगीर आलम नाम के एक शख्स के घर से तकरीबन 20 करोड़ से ज़्यादा की नकदी बरामद की गई। हालांकि पैसे को काउंट करने का काम अभी भी जारी है और हो सकता है कि जब देर शाम तक इस मामले में औपचारिक तौर पर जानकारियों को साझा किया जाएगा तो हो सकता है कि उस रकम में और इजाफा हो सकता है। और अगर जहांगीर आलम की अगर बात करें तो ये जहांगीर आलम है कौन, तो दरअसल जहांगीर आलम का संबंध है संजीव लाल नाम के एक ऐसे शख्स के साथ में, जो संजीव लाल जो झारखंड के मंत्री आलमगीर आलम के बेहद करीबी बताए जाते हैं, उनके ओएसडी बताए जाते हैं। और अगर आलमगीर आलम की अगर बात करें तो झारखंड के काफ़ी बड़े और चर्चित कद्दावर नेता के तौर पे जाने जाते हैं। और जिस तरह से अब इस मामले में संजीव लाल की मुश्किलें जो हैं वो आगे बढ़ती हुई नज़र आ रही हैं, अगर संजीव लाल से की मुश्किलें बढ़ेंगे तो निश्चित तौर पर इस मामले में कई अन्य लोगों की भी मुश्किलें बढ़ेंगी, क्योंकि ये करोड़ों रुपये कहाँ से अर्जित किए गए, कैसे अर्जित किए गए, क्या इस मामले में कोई राजनीतिक कनेक्शन है, क्या किसी राजनेता का पैसा है या ब्यूरोक्रेट का पैसा है, तो इन तमाम मामलों पर विस्तार से पूछताछ की जाएगी। और कहा जा सकता है कि आने वाले दिनों में इस मामले में जब तफ्तीश का दायरा आगे बढ़ेगा तो आने वाले दिनों में कई लोगों की मुश्किलें बढ़ सकती हैं। शंकर आनंद, न्यूज़ 18, मुख्यालय दिल्ली। अदालत नथिपत्र जाल तथा अदालत विषय सही जाल आरक्षर जालत पड़ अधिवक्ता पार्थज्योति गगोई भुआ गोचरे एटक प्रवंचना कर अभियोग जोरहट आरक्षते ग्रेप्तार कर पार्थज्योति गगोई 2019 सन पथ दुर्घटन मृत्यु हुआ मरियनी तिलेश्वर फुकन परमएससी गोचर रुजू करदालतर नाम जाल नथिपत्र तैयार कर प्रवंचना कर आदालत गोचर निदियालै आदालत नथिपत्र सही सिल जाल कर भुआ नथिपत्र पर गोचर चलार नाम प्रवंचना कर अधिवक्तागे एम ए एस सी टी आदालत मुख्य प्रशासनिक विषय अभियोग भित जोरहट आरक्ष सोमवार अधिवक्ता पार्थज्योति गगोई ग्रेप्तार कर भुआ सिल तथा लैपटपर आपत्तिजनक नथिपत्र जब्द कर হুদখুৰৰ বিৰুদ্ধে হাইলাকান্দি আৰক্ষীৰ অভিযান। হাইলাকান্দিৰ লালা আৰক্ষী চকীৰ অন্তৰ্গত সৰ্বানন্দপুৰ এলেকাৰ এজন লোকৰ ঘৰৰ পৰা আৰক্ষী অভিযান চলাই 51,29,900 টকা জব্দ কৰাৰ লগতে বহুসংখ্যক বেংকৰ পাছবুকসহ কেইবাখনো এটিএম কাৰ্ড জব্দ কৰে। লালা আৰক্ষীয়ে তপন নাথ নামৰ এগৰাকী লোকৰ ঘৰৰ পৰা জব্দ কৰে এই ধনখিনি। কিন্তু এই বৃহৎ সংখ্যক টকাৰ কোনো বৈধ নথিপত্ৰ দেখাব পৰা নাই তপন নাথ নামৰ লোকজনে। সম্প্ৰতি তপন নাথ নামৰ লোকজনক আটক কৰি সোধপোছ অব্যাহত ৰাখিছে লালা আৰক্ষীয়ে। শিলচর এনআইটির ছাত্র রহস্যজনক মৃত্যুর খবর আহিছে। এনআইটির গেস্ট হাউসের ভিতর উদ্ধার হয়েছে ছাত্রজনের মৃতদেহ। মৃত ছাত্রজন গুয়াহাটির কিশোরপ্রাণ ডেকা, ষষ্ঠ সেমিস্টারত অধ্যয়নরত আছিল ছাত্রজন। এই ঘটনা সন্দর্ভত আরক্ষীর তদন্ত চলি আছে। শিলচর এনআইটির পর আহিছে খবর এজন ছাত্রর রহস্যজনক মৃত্যু হয়েছে। তাত এনআইটির গেস্ট হাউসের ভিতর উদ্ধার হয়েছে ছাত্রজনের মৃতদেহ। মৃত ছাত্রজন গুয়াহাটির কিশোরপ্রাণ ডেকা, ষষ্ঠ সেমিস্টারত অধ্যয়নরত আছিল ছাত্রজন। এই ঘটনা সন্দর্ভত আরক্ষীর তদন্ত বর্তমান চলি আছে।
এজন দুজন নহয় 198 গৰাকী পুৰুষে মুণ্ডন কৰি তিনিবাৰকৈ ডুব মাৰিছে পুখুৰীত। এখিলা আগলতি কলপাতত 80 খিলা পাণ মেৰিয়াই পুখুৰীত নামি যুৱকসকলে জনাইছে সেৱা। এই দৃশ্য শ্ৰী শ্ৰী মায়ামৰা গড়পুৰা হাতীগাধৈ স্থিত সত্ৰৰ। শ্ৰী শ্ৰী মায়ামৰা গড়পুৰা সত্ৰৰ সত্ৰাধিকাৰ সিদানন্দ গোস্বামী প্ৰভুৰ ওচৰত একেলগে শৰণ ল'লে 198 গৰাকী পুৰুষ আৰু 203 গৰাকী মহিলাই। পৰম্পৰাগত শ্ৰী শ্ৰী মায়ামৰা বৈষ্ণৱ সমাজৰ ৰীতি নীতিৰে ল'লে শৰণ। গড়পুৰা সত্ৰত চেংধৰা, ফুকনৰ খাত, কোঁৱৰ গাঁও, হাতীগাধৈ আৰু গড়পুৰা গাঁৱৰ পুৰুষ আৰু মহিলাই মায়ামৰা ধৰ্মীয় ৰীতি নীতিৰে শৰণ ল'লে সত্ৰাধিকাৰ সিদানন্দ গোস্বামীৰ প্ৰভুৰ ওচৰত। প্ৰথমতে ক'ব লাগিব অসমৰ জাতীয় জীৱন শ্ৰীমন্ত শংকৰদেৱ, শ্ৰীমন্ত মাধৱগুৰুৰ, তাৰ পৰৱৰ্তী গোপালতা আৰু মায়ামৰা পন্থৰ প্ৰৱৰ্তক শ্ৰী শ্ৰী অনুষ্ঠিতদেৱৰ প্ৰভাৱেৰে প্ৰভাৱান্বিত। মায়ামৰা পন্থত বিশ্বাসী ভক্তসকলে আজি মায়ামৰা গড়পুৰা সত্ৰ হাতীগাঁৱস্থিত গড়পুৰা সত্ৰত আজি এই পন্থত বিশ্বাস কৰা 5খন গাঁৱৰ লোকসকলে আজি শৰণ গ্ৰহণ কৰিছে। শ্ৰী শ্ৰী মাধৱদেৱে প্ৰৱৰ্তন কৰি যোৱা দিনৰ পৰাই ধাৰ্মিকভাৱে এই প্ৰক্ৰিয়া অব্যাহত আছে আৰু বৰ্তমান সময়তো ভকত এই মায়ামৰা পন্থত বিশ্বাসী ভকত বৈষ্ণৱসকলে এই ব্যৱস্থাটো শৰণ গ্ৰহণ, তাৰপিছতে নাম জাননি অনুষ্ঠান হয়, তাৰপিছতে আকৌ এটা অনুষ্ঠান আছে ভকত হয় তেওঁলোক, গতিকে খুব আধ্যাত্মিকতাত খুব মানে খুব ধৰ্মীয়ভাৱে খুব বিশ্বাস ৰাখি খুব আধ্যাত্মিকভাৱত খুব বিশ্বাস ৰাখি এই ব্যৱস্থাটো আগবঢ়াই নিয়ে। এইটো মাইথান ষ্টিল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। স্ট্রং মানে মাইথান ষ্টিল কারেক্ট।